Hey, so আমি ইতিয়ালে চাই আছিলোঁ চলিউশ্যনৰ কথা চলিউশ্যন কি আমি এতিয়া বুজিলোঁ সেইটো বুজাৰ পাছত আমি চাই আছিলোঁ ভেপাৰ প্ৰেছাৰ বা ভাস্পীয় চাপ ৰাইট এইবোৰৰ কথা আমি পঢ়ি আছিলোঁ এতিয়া আমাৰ যোনটো চলিউশ্যন বা দ্ৰৱ সেইটো দুইটা প্ৰকাৰৰ থাকিব পাৰে এটাটো হ'ব পাৰে আমাৰ আইডিয়েল চলিউশ্যন আৰু বেলেগটো হ'ব পাৰে নন আইডিয়েল চলিউশ্যন নন ideal non-ideal solution non-ideal solution okay so ki kolu moi amar eta hobo pare ideal solution aru belek to hobo pare non-ideal solution anyway prothomote ami sao ideal solution mane ki ideal solution tu ami okhomiya adorsho drobo boli kom okay The ideal solution মানে হৈছে যদি short short কে আমি বুজিব বিচাৰো ideal solution মানে হৈছে যোনে এনেকুৱা এটা solution যোনে নেকি Raoult'sৰ সূত্ৰটো মানি চলে বা Raoult's lawটো মানি চলে Raoult's law যিকোনো solution যোনে নেকি সিধাই সিধাই মানে Raoult'ৰ সূত্ৰটো মানি চলে বা Raoult's lawটো মানি চলে এটা Raoult's lawটোক যদি আমি মনত আছে আমি কি বুলি গম পাইছিলোঁ Raoult's law মানে হৈছিলে যিকোনো এটা solutionৰ তাৰ যোনটো solvent or vapor pressure টো এই solventৰ pure stateত থকা vapor pressure টোৰ লগত যদি আমি mole fraction টো into কৰি দিওঁ এই solventৰ এইটোকে আমি কি কৈছিলোঁ Raoult's law P1 equal P0 1 into X1 ইয়াত কি কি হয় P1 টো হৈছে আমাৰ সলিউশনত যোনটো সলভেন্ট আছে তাৰ ভেপাৰ প্ৰেছাৰ বা ভাস্পীয় চাপ আৰু সলিউশনত যোনটো থাকে সৰি পিয়ৰ সলভেন্টৰ পিয়ৰ ষ্টেটত যেতিয়া আমি ভেপাৰ প্ৰেছাৰটো উলাও হেতু কওঁ আমি P0 আৰু সলিউশনত কিমান মল ফ্ৰেকচনৰ আমাৰ যোনটো সলভেন্ট আছে হেতু আমি X1 বুলি ডিনোট কৰো রাইট এনিওয়ে যদি আমি Raoult'ৰ সূত্ৰটোৰ বিষয়ে আমি পঢ়িলো আগৰ ক্লাছবোৰত সো হিকানে মই এটা ভাবি লৈছো যে এটো সবৰ ক্লিয়ার আছে Raoult's law সো যিকোনো এটা সলিউশন বা যিকোনো এটা দ্ৰৱয়ে যেতিয়া এই ৰুলটো মানি চলে এই সূত্ৰটো যদি মানি চলে হি আইডিয়াল সলিউশন হয় ওকে শর্ট শর্টকে যদি আমি বুজিব বিচাৰো হেতু হয় আমাৰ আদৰ্শ দ্ৰৱ বা আইডিয়াল সলিউশনটো ইতিয়া যদি আমি আৰু অলপ ডিপলি হুমাই যাও বস্তুটোৰ বিষয় বুজিবলৈ তেতিয়াহলে আমি কিছুমান আৰু বেলেগ কথা জানিব লাগে জেনে যদি মই কও যে ইয়াৰ যোনটো সলভেন্ট হয় সে এ পৰা ডিনোট কৰিছো সলভেন্টুক সলভেন্ট বা দ্ৰৱক সলভেন্টক আমি এৰ পৰা যদি ডিনোট কৰো আৰু বিৰ পৰা যদি আমি সলিউটটুক ডিনোট কৰো সলিউট বা দ্ৰৱ ওকে যদি আমি এৰ পৰা সলভেন্টটুক বুজাও আৰু বিৰ পৰা যদি আমি সলিউটটুক বুজাও তেতিয়া আমি ইয়াত বহুত ইন্টাৰেষ্টিং এটা কথা গম পাব লাগে যে আইডিয়াল সলিউশন বুৰত কি হয় ইয়াত যোনটো এ আৰু এৰ মাজত যোনটো ইন্টাৰমলিকুলাৰ ফোর্স অফ এট্ৰেকচন থাকে হিতৰ ভিতৰৰ মাজত যোনটো আকৰ্ষণীয় বল থাকে এই বলটো বি আৰু বিৰ আকৰ্ষণীয় বলৰ সমান হয় মানে এ আৰু এৰ ইণ্টাৰেকচন যোনটো হয় এইটো বি আৰু বিৰ ইণ্টাৰেকচন ফৰ্চটোৰ অলমষ্ট সমান হয় বুলি কৈছে মানে এতিয়া যেতিয়া আমি এই দুটাটো এইটো যদি সলভেণ্ট হয় এইটো যদি চলিউট হয় সিহঁতে কি হ'ব যেতিয়া সিহঁতক আমি মিক্স কৰি দিওঁ সিহঁতে এটা চলিউশ্যন বনাব যদি সিহঁতক আমি এতিয়া মিক্স কৰি দিওঁ সিহঁতে কি কৰিব এ আৰু বি আৰু বি এ বিটোক যদি মই মিক্স কৰি দিওঁ তেতিয়া সিহঁতে এটা চলিউশ্যন বনাব চলিউশ্যনটোত কি কি থাকিব এ আৰু বি মলিকিউলছবোৰ থাকিব এ বি বুলি থাকিব এতিয়া দেখা গ'ল যে আমাৰ যোনটো আইডিয়েল চলিউশ্যনবোৰ আইডিয়েল চলিউশ্যনবোৰত কি হয় বোলে এ আৰু এৰ মাজত যোনটো ইণ্টাৰমলিকুলাৰ ফৰ্চ অফ এট্ৰেকচন থাকে বি আৰু বিৰ মাজত যোনটো ইণ্টাৰমলিকুলাৰ ফৰ্চ অফ এট্ৰেকচন থাকে এইবোৰ এই আৰু এ আৰু বিৰ যোনটো চলিউশ্যনৰ ইণ্টাৰমলিকুলাৰ ফৰ্চ অফ এট্ৰেকচনটো ইকুৱেল হয় বোলে ইজ ইকুৱেল টু এ বি এ এ ইণ্টাৰেকচন বি বি ইণ্টাৰেকচন আৰু এ বি ইণ্টাৰেকচনৰ ফৰ্চটো অলমষ্ট ইকুৱেল হয় বোলে
মানে বন ভাঙোতে বা বন বনা সময়ত আমাৰ একো হিট লস বা হিট কনজিউম নহয় মানে ওকে বা যদিও হয় ইকুয়াল এমাউন্ট অফ হয় মানে যিমান হিট কনজিউম হৈছে ইমানে হিট বুলে রিলিজও হৈ যায় তেনেকে হৈছে মানে ইকুয়াল এমাউন্ট অফ হিট কনজার্ভ বা সরি রিলিজ বা এবজর্ব হয় ওকে সো আমি যদি শর্ট শর্টকে বুঝিব বিচার আমি ইমানটো জানিব লাগে যে এই বন্ডসবুর ভাঙা সময়ত বা বন্ডসবুর বনা সময়ত কি হয় হিট রিলিজ বা হিট এবজর্ব নহয় কি সলিউশনত আইডিয়াল সলিউশনত ওকে সো সেইকাৰণে আমি ক্লাস ইলেভেনত যদি আমি পঢ়িছিলোঁ থার্মোডাইনামিক্স চ্যাপ্টারটোত এনথালপির কথা এনথালপি